নমস্কাৰ, এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰোঁ। এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এবাৰ পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃৰ, আৰু পুত্ৰই পিতৃক হত্যা কৰাৰ চাঞ্চল্যকৰ অভিযোগ উত্থাপিত হৈছে, আৰু এই ঘটনাই এতিয়া সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। পিছে ক'ত সংঘটিত হৈছে ঘটনা, সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। পুত্ৰৰ হাতত প্ৰাণ দিলে পিতৃয়ে, এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ। এটা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ খবৰ ৰাখিছে। কোকৰাঝাৰ চালাকাটিৰ ভুমুকি প্ৰথম খণ্ডতে সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা। পাৰিবাৰিক কণ্ডলৰ বাবে পিতৃক হানি খুচি হত্যা কৰাৰ অভিযোগ উত্থাপিত হৈছে। পিতৃ বাহাৰ আলীক হত্যা কৰিলে পুত্ৰ চহিনুৰ আলীয়ে, সেই গুৰুতৰ অভিযোগ উত্থাপিত হৈছে চহিনুৰ আলীৰ বিৰুদ্ধে। পিতৃৰ প্ৰাণ লোৱা হত্যাকাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। জনাইছে এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ, পিতৃ বাহাৰ আলীক হত্যা কৰিলে পুত্ৰ চাকিনুৰ আলী, আৰু পুত্ৰৰ হাতত প্ৰাণ দিলে পিতৃয়ে। পিতৃৰ প্ৰাণ লোৱা হত্যাকাৰী গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। কোকৰাঝাৰ চালাকাটি ভুমুকি প্ৰথম খণ্ডতে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ডাঙৰ খবৰ এই মুহূৰ্তত। আৰু এই খবৰে এটা ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আমি জনাই আছোঁ তাৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, আৰু এই কোকৰাঝাৰৰ চালাকাটিত সংঘটিত হয় এই ঘটনা এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। মন্তব্য আছে আগবঢ়াইছে। যে মার্ডার করলো, আই হইলো আইরা বাবা বলে কি কইছে, আমি অত ঠিক জানি না, পরের ঘরে তা ছিলাম, কইছে আমার ঘরে থেকে গরু উলাও, ঘরে থাকুন, বাবা কইছে তুই ঘর বানা, ঘর বেগল হয়েছে বেলেগ জায়গায় ঘর বানা, তারপরে কি বা হয়েছে বাবা বারে যে ডর দেয় হইতেছে, মারব কয় মার, আমার মার, ওই যে বাবু কইতেছে মার, পরে ওই যে ধরে দেখা দে বাড়ি থেকে নিয়ে গেছে, শ্বশুর বাড়ি থেকে, শ্বশুর বাড়ি কই, বিলিশপাড়া, বিলিশপাড়া থেকে ডেকার নিয়ে এসে। হ্যাঁ।